আমাৰ খুমটাই বাগিচাৰ ফেক্টৰীৰ ফেক্টৰীৰ ফালৰ পৰা এল্ট' গাড়ী এখন আহি থকা অৱস্থাত ইমান তীব্ৰ গতিৰে গাড়ীখন আহি থকা অৱস্থাত আমাৰ স্থানীয় ৰাইজে গাড়ীখন প্ৰত্যেক কৰিলে আৰু যেতিয়া গাড়ীখন চলাই থকা অৱস্থাত মানুহজন ইমান স্পীডত চলাওঁতে মানুহজনক খুন্দা মাৰিলে তো লগে লগে ৰাইজে সিহঁতক ধৰি মেলি ৰখাই মেলি ড্ৰাইভাৰক যেতিয়া বাহিৰত ওলাওঁতে টোটেলি মানে যেতিয়া গাড়ী চাইছে যে কিছুমান মানে এই গাড়ীডোখৰত গাঞ্জা পালে আৰু লগে লগে আমি আৰক্ষী প্ৰশাসনক আমি খবৰ দিছোঁ আৰু ইতিমধ্যে আৰক্ষী প্ৰশাসন আহি মেলি ড্ৰাইভাৰ হওক গাড়ী জব্দ কৰি দিলে গাঞ্জাবিলাক জব্দ কৰি ইতিমধ্যে থানালৈ লৈ গ'ল আৰু আমিতো ইতিমধ্যে এই গাড়ীডোখৰত গাঞ্জাই আমি পাইছোঁ আৰু।